মানে নুনমাটি ফিল্ডত খেলিব গৈছোঁ। এইটো একচুৱেলি মোৰ মানে তাইৰ ঘৰতে আছে, মোৰ ঘৰত দুটা জি এচ টি আছে, মোৰ ঘৰত দুটা জি এচ টি মানে মোৰ টোটেল চাৰিটা কুকুৰ আছে, এটা দিছোঁ বাইদেউ ঘৰত, ইয়াতটো কালি গৈছিলোঁ বাইদেউ ঘৰতে খালোঁ, পাগল হৈ গৈছে মোৰ গুগল গুগল ভাল ৰেট কৰিম ভাল আপোনাৰ ই কেনেকুৱা টাইপ কৰিছে, ইয়াক মোৰ মোক দি দিয়ক আৰু ইয়াক একো নালাগে খাব নালাগে। গভৰ্ণমেণ্টে কিমান কেজি হ'ব, মই যি খেলি আছো নুনমাটি ফিল্ডত মানে মোক কৈছে খেলিবি নেকি, মই কৈছোঁ ইয়াক কোনে ধৰিব, এটা মোৰ নিচিনাই ল'ৰা কৈছে দাদা মই ৰখাম মই ৰখাম, গৰম চৰম কৰিছে আৰু কৈছোঁ চাবা অলপ ভালকৈ ইমান মতা বেছি মই বান্ধি মানে বান্ধিব নালাগে একচুৱেলি, কিন্তু এই খাব কোনোবাই ঘৰ খাই বুলি কৈছোঁ। নুনমাটি ফিল্ডত মেইন পিটছত হা আমি লেগেণ্ডেৰীৰ ওচৰত আছোঁ আৰু মানে মোৰ বেটিং আহিলে মই গুচি গ'লো বেটিং চাই আছোঁ, মাৰিলোঁ ন বাউণ্ডেৰী, মাৰাৰ লগে লগে এক ৰাণৰ কাৰণে মই পূৰা দুয়ে দৌৰিছোঁ, দুজন হ'ব আৰু এইফালে দেখা পাইছোঁ ইয়াক চুচুৰাই লৈ যাই আছে, ই এনেকৈয়ে গৈ আছে কৈছে দাদা পাছ, সি মানে ৰখাব পৰা নাই আৰু সি কিন্তু ৰছীডালো এৰি দিয়া নাই, মই কৈছোঁ ৰছী এৰি নিদিবি কিমান মাইকী মানুহ আছে তুমি কেক কৰি দিবি, কৈছে ঝাটকা দিব ৰখাই দিবি, অঁ দাদা ৰখাই দিম ৰখাই দিম, কৈছে কিমান কেজি আছে দাদা ফৰ্টি ফাইভ, এই নোৱাৰি দে মোৰে ফিফটি টু আছে বোলে, বোলো মই চুচুৰাই লৈ গৈছোঁ। আমাৰতো এনেকুৱা এনেকুৱা একো হামলা নহয়, মোৰ কুকুৰটো বিশ্বাস কৰে যদি জাৰ্মান চেপাৰ্টে হওক গভৰ্ণমেণ্টে হওক নাম পেৰি নাম ৰজি বাইদেউ ঘৰত থকা নাম ৰঞ্জি আফ্রিকান এই যুবক।
তুমি মাঠকে আন্দর আউ ট্রেন চলো না কোলে চলো এবার কয়টা আউট হয়েছে তিনটা বিমানে দুইটা কেট মিস করছো কেট হ্যাঁ ভালো আছে
उसमें इधर पे भी मिस हुआ और उधर से भी मिस हुआ, दो मैच दो मिस हुए। वाला बैट्समैन है जी, লাগেজের উপর উঠে গেছে শুনে লাগছে খাওয়া কখন না তাই দুটো লোক দিয়ে দুইশো কি মারতো না তাকে বাড়ি দিয়ে গেল বসাইতে নতে কাল লাগি না না নো না ফিল্ডিং তার তার নো বল রে ভাই আবার নো বল কিন্তু ফিল্ডিং ফিল্ডিং নো দিছে কোনটা সাত দশ টাকা
상단이 슬라마 우브르도 아예 피세라고 이게 오늘 상단이 슬라마 이 바타레 오늘 텐코리아 오늘 슬라마 이또 바르다 세세싱군데 아 볼아레 오스트레일리아 사잖아 나 또 캡티 나도 필링 받아 보자 나네 나 또 디키야 디키야 마네 이따 플레이스 코러가 ¿Qué es lo que se llama? ¿Qué es lo que se llama? ¿Qué es lo que se llama? ¿Qué es lo que se llama?
Bola, sabo, nanti, kacik, diomit, buruk.